আজি ঘৰতে সহজে বেচনৰ লাডু বনোৱা হওক এয়া দেখিছেনে মই পতঞ্জলী ঘিটো ব্যৱহাৰ কৰিছোঁ আপোনালোকে যিকোনো ঘিউৱে ব্যৱহাৰ কৰিব পাৰে প্ৰথমতে কেৰাহীখন ভালদৰে গৰম কৰি ল'ব তাৰপিছত আপোনালোকে গেছৰ যিটো চিমত ৰাখি দিব মানে একেবাৰে ল'ড বনাব হেল্ল' ইভৰিৱান মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ যিসকলে জানে তেখেতসকলৰ কাৰণে বাৰু নহয় যিসকলে নাজানে মই ভাবোঁ তেখেতসকলৰ কাৰণে ভিডিঅ'টো সহায় হ'ব অকণমান হ'লেও আৰু যিসকলে বেচনৰ লাডু খাই ভাল পায় কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আৰু এয়া দেখিছেনে মই বেচনখিনি দহৰ পৰা পোন্ধৰ মিনিটমান ভাজি ল'ম আৰু অকণমান যেতিয়া বেচনখিনিৰ পৰা তেল বিৰিঙি অহাৰ পাছত মই ইলাইচি আৰু যি যি আপোনালোকৰ লগত ড্ৰাই ফ্ৰুট থাকে দি দিব মই কাঠবাদাম আৰু খিচমিচে ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি মই ধুনীয়াকৈ পাঁচ মিনিটমান দি ভাজি লৈছোঁ তাৰপাছতো তাৰপিছত এখন কাঁহীত মই উলিয়াই ল'ম আৰু আপোনালোকে ঠাণ্ডা কৰি ল'ব অকণমান অকণমান যেতিয়া গৰম হৈ থাকিব তেতিয়ালৈকে মানে অকণমান অকণমান গৰম হৈ থাকোঁতেহে চেনীখিনি দিব মই চেনীখিনি গুৰি কৰি লৈছোঁ দেই আপোনালোকে যদি বিচাৰে গুৰি নকৰাকৈও দিব পাৰে আৰু মোৰ মাতটো শুনি চাগৈ গম পাইছে গাটো ইমান এটা ভাল নহয় সেইকাৰণে ভিডিঅ' আপলোড কৰিব পৰা নাই এইকেইদিন আৰু এয়া ধুনীয়াকৈ লাডু কৰি ল'ম ইয়াত মানুহজনেও অকণমান সহায় কৰি দিছে লাডু কৰোঁতে আৰু ইয়াত দেখিছেনে হৈ গৈছে আৰু যিসকলে মোৰ ভিডিঅ'সমূহ চাই ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব যিহেতুকে ঘৰলৈ যাম ভাবিলোঁ লাডুকৈ বনাই লৈ যাওঁ কাৰণ মায়ে অলৰেডি পিঠা বনাইছে পিঠা লাড়ু মইনো কিনো বনাম আৰু দেখিবলৈ যিমানেই আপোনালোকে সুন্দৰ দেখিছে সিমানেই খাবলৈ সুন্দৰ হৈছিলে জানেনে খাবলৈ বিৰাটেই টেষ্টি হৈছিলে কোনেও গমেই নাপাব যদি আপোনালোকে এনেধৰণে বনাই দিয়ে মানে হোটেলৰ পৰা আনিছেনে ঘৰতে বনাইছে আৰু আপোনালোকে এটা কথা মন কৰিব যেতিয়া আপোনালোকে লাডুটো বনায় তেতিয়া অকণমান চেনিটো গলি যায় ন সেইকাৰণে অকণমান এনেকুৱা টাইপৰ দেখা পায় কিন্তু চিন্তা কৰিবলগীয়া কোনো কথা নাই দহ বা পোন্ধৰ মিনিটৰ ভিতৰত লাডুটো ধুনীয়াকৈ শুকাই যায় কিন্তু আপোনালোকে ফ্ৰিজত নাৰাখিব দেই আৰু মই লাষ্টৰ এটা ক্লিপ ৰাখিছোঁ আপোনালোকক দেখাম বুলি এয়া দেখিছেনে কি ধুনীয়া হৈ গ'ল দেখিবলৈ বাৰু কেনেকুৱা হৈছে জনাবলৈ একেবাৰে নাপাহৰিব আৰু মই ইয়াৰ সৈতে ছেকেণ্ড টাইম ট্ৰাই কৰিছোঁ দেই নতুন নতুন কিবা এটা বনাই মানে শিকিবলৈ ভাল লাগে নহয় জানো তো সেইকাৰণে বনাইছিলোঁ আৰু ইমান পাৰফেক্ট হৈছে ন নিজৰে মনটো কিবা এটা ভাল লাগি গ'ল আপোনালোককো ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ যিসকলে বনাই ভাল পায় এনেধৰণে ট্ৰাই কৰিছে বাৰু প্ৰথমবাৰ যদি ভাল নহয় আকৌ এবাৰ ট্ৰাই কৰিব ভাল হ'বই আৰু মই এইবাৰ বিহুত কি কি বনালোঁ আপোনালোকক বাৰু দেখাই দিছোঁ মই ঘৰতে নিমকি বনাইছিলোঁ আৰু এয়া হৈছে বেচন লাডু আৰু মই ভুজিয়াও বনাইছিলোঁ ভুজিয়া ভিডিঅ'টো দিয়া হোৱা নাই আকৌ এবাৰ বনালে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম এয়া ভুজিয়া আৰু এয়া আনিম কি ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ